ayoy man feliz ay man feliz de hosane pasaba belen feliz de manue pasaba belen feliz ha feliz batsan ba feliz apna lagai man khela hasa no koiba ino phom baba no ino baba phom hello o memani bejo o apuni ghorte asene o o o thik ase moi apunak lock koiba lagisile kai moi apunuk ghor le gosu dei বাইদেউ চাওক আকৌ মই আকৌ সেই আপোনাৰ কথাটো কৈ থলো যোৱা বাৰ আকৌ আপোনাৰ ইলেকশ্যন এখন মই আকৌ অল্প ঘূৰা নাই দেই পঞ্চায়তে পঞ্চায়তে অল্প সভা মানে ঘূৰা নাই ল'ৰা ছোৱালী থৈ আকৌ মোক আকৌ আপুনি অনুদান আঁচনিখন দিব লাগিব আকৌ মই কৈ দিছো হ'লে আকৌ দেই দিম দিম ৰ বোলো এজনী কথা কাৰণে নুশুনে তাই যোৱা বাৰ দেখা নাই নেকি এইবোৰ সেই খৰিদলৈ আহিছিলে ফৰ্ম তাৰপিছতে ফুচিলৈ আহিছিলে ফুচি নামটো কাটি পেলাই তোক দিম পাইছিলো মই নামটো এইবাৰ সেই খৰিদৰ নামটো কাটি পেলাই তোক ঘূৰাই দিম ৰ সন্দেহ কৰিব সেইকাৰণে মিটিঙলে তহঁতি গোটেইকেইজনী আহিবি নহয় তাৰপিছত তই একো মাত নামাতিবি তই মনে মানে থাকিবি নহলে এইবোৰ গোটেই সন্দেহ কৰিব নামটো কাটি পেলাই ফাগুনিয়ে ৰদালিক দিলে ৰদালিক ঘূৰি ফুৰে ইমান ধনী মানুহ ৰদালিক ঘৰ তাই বৃদ্ধ পেঞ্চন পাবলৈ তাই বুঢ়ী হল নেকি তইহে পাব লাগে বৃদ্ধ পেঞ্চন বৃদ্ধ পেঞ্চন পাব লাগে কোনে পাইছে কোনে বৃদ্ধ পেঞ্চন এইবাৰ আকৌ অৰুণোদয় যদি অৰুণোদয় ফৰ্ম যদি নাপাবলৈ হয় মই আকৌ ৰণচন্দ্ৰী মূৰ্তি ধৰিম আকৌ মোৰ লোকা পুতেকে দনবোৰ দেখি গল চাই গৈছে দন নহয় নহয় খং উঠে গম পাৱ নে আমি সেই বুঢ়ী মানুহ কেইজনীয়ে বৃদ্ধ পেঞ্চন পোৱা নাই সেই ৰদালিয়ে পালে এতিয়া ৰদালিয়ে তই মিছা কৈছো যদি তাই বয়স কিমান আমাতকে কত বছৰ পাছত তাই বিয়া সোমাইছে এতিয়া ৰদালিয়ে যেনেকে বৃদ্ধ পেঞ্চন পালে অৰুণোদয় ফৰ্ম ৰদালিহে পাব এতিয়া তই এই ফুলকুমলীয়া বয়সতে সৌহিদিনাখিনি বিয়া হৈ সোমাইছে তোৰনো বয়স একুই হৈছে দুইজনীও পোৱা নাই ময়ো পোৱা নাই গম পাৱনে সেই সত্তৰি যুগৰ পৰা আজি পাঁচ বছৰ ছয় বছৰ হল গম পাৱনে বৃদ্ধ পেঞ্চনৰ ফৰ্ম পোৱাৰ পৰা আমনি লাগিলে এতিয়া অৰুণোদয় আঁচনি আহিছে সেয়াও চাগে পাম নাপাম নাজানো হিংসা দেখিছে নি আপোনালোকে হিংসা দেখা নাই ফাগুনী লগত লিলিমাই তোক ফাগুনীয়ে নামবোৰ কাটি লিখিলে মই আপোনালোকে আমিও পুৰা তই চা তহঁতৰ ঘৰ ইমান ধনী গাড়ীয়ে গোৱাই আছে হয় নাই গাড়ীয়ে গোৱাই আছে তহঁতি আকৌ চব পা আমি দুজনী আকৌ একোৱে নাপাওঁ পাবনৰ গণটো এইবাৰ মানুহ পঠিয়াইছে ন ঘৰে ঘৰে চাবলে চেক কৰিলে নোধৰা পৰিব চা আমি দুজনীও ঘূৰিছো সমানে হয় নাই অৰুণোদয় ফৰ্ম যদি নেপাবলৈ হয় মই কিন্তু ফাগুনী চুলি আকৌ এডালো নথমাওঁ ইমান দেৰি হল পঞ্চায়তত চাগে এতিয়া আকৌ দীঘল দীঘল শাৰী পাতিবলৈ আছেই নহয় মই যোৱাবাৰ সেই লাইন পাতি লাইন পাতি আমনি লাগি গৈছে দেই মই সেইকাৰণে পানী বটলো নানিলো ফুচকাই সেইটোৱে লাইন পাতি পাতি চা একদম পেটৰ একদম নাৰি ডাল ডাল হয়গৈ ভোকত গম পাৱনে বৈ পঞ্চায়ত পালোহিয়া আলহী এইবোৰ মানুহ মাথো নাই হ'ব আমি আমি দুজনী প্ৰথমতে লাইন পাতো গাঁৱৰ ফুচি মই যাবই পৰা নাই খুজে চেকুইলে খুজে ৰ'ব আমাৰ যাবই পৰা নাই তাই ইমান চেকুই চাপ পালো বাইদেউ আপুনি সেই ফৰ্ম কেইখন কুটিওতে ইমান দেৰি কৰিলে নহব নহয় সোনকালে দিয়ক ঘৰত কাম আছে নহয় কাম আছে নহয় ৰৈ থাকিব লাগিব অলপ টাইম
ৰ পৰা ছক মেম্বাৰ নিবাইদেউ আমি আপোনালোকক আজি এবাৰ মানিবলৈ যায় তাৰ মানে বিয়াৰ এটা হ'ব। মোনালৈ মানিবলৈ যাম, তাৰ মানে তুমি আৰু কোনো নাম দিছিলোঁ, তোমালোকৰ নাম হিলেক ন? নাহিলে নহয়, ৰ'বা, নাম আছে, মই নিজে চোৱা গাঁওখনৰ গাঁওখনৰ তুমি মেম্বাৰ, তুমি গোটেই গাঁওখনৰ চোৱা চিতা কৰিব লাগিব। এই চা এই বৃদ্ধ পেঞ্চন পাব লাগে, এই আজি ফুল কমলীয়া বয়সত এই বৃদ্ধ পেঞ্চন পাইছে, হয়নে? এই বৃদ্ধ পেঞ্চন যি পায় সেই অ